ত্ৰিভুজ আৰু ইয়াৰ ধৰ্মৰ পাঠৰ আজিৰ ভিডিঅ'ত আমি সমকোণী ত্ৰিভুজ আৰু পাইথাগৰুৱাচৰ ধৰ্মটো পঢ়িম প্ৰথমে সমকোণী ত্ৰিভুজৰ বিষয়ে পঢ়া পঢ়োঁতে আমি সমকোণি ত্ৰিভুজৰ অংগকেইটা আগতে এবাৰ চাই লওঁ সমকোণী ত্ৰিভুজত আমি জানো এটা সমকোণ থাকিব লাগে হয়নে নহয় এইটো এটা সমকোণ মানে নব্বৈ ডিগ্ৰী কোণ হয় এই কোণটো তেনেহ'লে সমকোণৰ লগত লাগি থকা বাহু দুটাক আমি বাহু বুলি কওঁ আৰু সমকোণৰ বিপৰীতত থকা বাহুটোক আমি অতি ভোজ বুলি কওঁ এতিয়া আমাৰ পাইঠাগৰ ওচৰত ধৰ্মটো চোৱাৰ আগত তোমালোকৰ পাইঠাগৰীয় যিটো সূত্ৰ আছে সেইটো মই দিম এই ধৰ্মটো প্ৰথমত চাই কি হয় আমি এটা সমকূট নীতি ইয়াক আমি আমি আগতে সমীকৰণ পঢ়োঁতে আমি কিবা এটা বস্তুৰ যদি মান নাজানো তাক এ বি বা চি বা তেনেকুৱা কিছুমান আখৰেৰে বুজাইছিলোঁ ইয়াতো আমি এই দৈৰ্ঘকেইটা জোখি লোৱা নাই সেইকাৰণে আমি এটা এটা মান ধৰি লওঁ আমি ধৰি লৈছোঁ দীঘলীয়া বাহুটো এ সৰু বাহুটোক বি আৰু অতিভোজটোক আমি চি বুলি কওঁ হ'ল এ বি চি তেনেধৰণে আমি আৰু তিনিটা ত্ৰিভু সমকোদী ত্ৰিভোজ একে সমান দৈৰ্ঘ চাই লোৱা একে সমান চাইজৰ আমি সমকোণি ত্ৰিভোজ আৰু তিনিটা লৈ লৈছোঁ ইয়াতো আমি দীঘলীয়া ছাইডটোক এই সর সাইটক বি আর টুক সি ইয়াত আমার সাইড টু এ আর অতিভুজ বিভুস্টু সি ইয়াত কিছু লিখা আছে তিন হলেও এই পিনে মই এ বি সি এতিয়া আমি ত্রিভুজ কেটাই সজাই লো দ্বিতীয় ত্রিভুজ আমার কত ইয়া দ্বিতীয় ত্রিভুজ লোক প্ৰথম ত্ৰিভুজ অলপ উঠি আছে দেই এতিয়া তৃতীয়টো আমি তৃতীয়টো ইয়াত আহিব নহয় তৃতীয় নহয় চতুৰ্থটো ইয়াত আহিব এইটো মিলি আছে দেই এইটো উঠি থকাৰ কাৰণেহে লাগিছে যে মিলা নাই এই এক নম্বৰ ত্ৰিভুজৰ আমি যদি চাওঁ ত্ৰিভুজ চুমিলে ত্ৰিভোজকেইটাক সজাই ল'লোঁ সজাই লওঁতে চোৱা দুটা বৰ্গ পাইছোঁ এতিয়া আমি বৰ্গ বুলি কেনেকৈ ক'ব পাৰোঁ এইকেইটা বাহু যদি এই ডাঙৰ আকৃতিটো চাওঁ তেনেহ'লে ডাঙৰ আকৃতিটো কি এটা চতুৰ্ভোজ হৈ আছেনে নাই ইয়াৰ কেইটা বাহু আছে চাৰিটাল বাহু আছে হয়নে নহয় চাৰিটা বাহু মানে কি চাৰিটা বাহু থকা বহুভোজক আমি চতুৰ্ভোজ বুলি কওঁ প্ৰথমটো পালোঁ দ্বিতীয় কি তাৰ গোটেইকেইটা কোন বৰগৰ নব্বৈ ডিগ্ৰী হ'ব লাগিব নব্বৈ ডিগ্ৰী হয়নে নহয় গোটেইকেইটাই সমকুদিনি ত্ৰিভোজ আৰু সমকুন্দী ত্ৰিভোজকেইটা মই বৰগৰ শীৰ্ষবিন্দুত থৈছোঁ সেইকাৰণে গোটেইকেইটা নব্বৈ ডিগ্ৰী আৰু তাৰ ওপৰতো এই গোটেইকেইটা বাহুৰ দৈৰ্ঘ সমান আমি যদি চাওঁ এইটো বাহুৰ কি এ আৰু বীৰ সমষ্টি মানে এ যোগ বি ইয়াতো যদি চাবলৈ যাওঁ এ যোগ বি ইয়াতো এ যোগ বি ইয়াতো এ যোগ বি হয়নে নহয় এতিয়া ভিতৰত আমাৰ আৰু এটা বৰ্গ বনিছা তেনেধৰণে তাৰ বাহুকেইটা কি চি তেনেকুৱা বৰ্গ এটা মই বনাই লওঁ ইয়াত যদি আমি ভিতৰৰ বৰ্গটোক চাওঁ তেনেহ'লে বৰ্গটোৰ বাহুটো হ'বগৈ তোমাৰ চিৰ বৰ্গ কাৰণ চিৰ সমান হয়নে নহয় প্ৰতিটো চি বৰ্গ নহয় বৰগটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য অৱগে চি হয়নে নহয় হ'ব তেনেহ'লে এতিয়া লগতে মিলাই লৈছোঁ মিলাবলৈ অলপ অসুবিধা হৈছে কাগজকেইটা উঠি থকাৰ কাৰণে ছাইডবোৰ সেইকাৰণে মিলাবলৈ অলপ দিগদাৰ হৈছে মানে খালী থকা ঠাইটো কি আছিলে চি বৰ্গ এতিয়া আমি আমাৰ ত্ৰিভুজ এই ত্ৰিভুজ ডাঙৰ বৰ্গ এটা বনাইছে হয়নে নহয় সেই ডাঙৰ বৰ্গটোৰ বাহু কিমান প্ৰতিটো বাহু দৈৰ্ঘ্য এই যোগ বি আৰু ভিতৰৰ বৰ্গ বৰ্গটোৰ দৈৰ্ঘ কিমান ভিতৰৰ বৰ্গৰ প্ৰতিটো বাহুত দৈৰ্ঘ্য কিমান হয় চি চি হয়নে নহয় এতিয়া আমি যদি চাওঁ এই ডাঙৰ ত্ৰিভুজবোৰে বনোৱা ডাঙৰ বৰ্গটোৰ ভিতৰত আমাৰ ত্ৰিভুজবোৰে বনোৱা ডাঙৰ বৰ্গটোৰ ভিতৰত আমাৰ ত্ৰিভোজবোৰৰ বাহিৰে এটা খালী ঠাই থাকে হয়নে নহয় সেই খালী ঠাইটোৱে আমি এই বৰ্গটো দি দেখাইছিলোঁ এইটো থৈ হয়নে নহয় এতিয়া আমি ত্ৰিভোজকেইটাক অলপ বেলেগ ধৰণে এৰেঞ্জ কৰি ল'ম বা বেলেগ ধৰণে সজাই ল'ম আমি এতিয়া কি কৰিম এই দুই নম্বৰ ত্ৰিভুজটো আছে যে দুই নম্বৰ ত্ৰিভুজটোক আমি কি কৰিম প্ৰথম ত্ৰিভুজটো তলত বহাই দিলোঁ হ'লনে নাই ঘূৰাই বহাইছোঁ চোৱা যাতে আৰু এটা কি বনাব এইটো আয়ত এতিয়া আমি কি কৰিম আমি এই তিনি নম্বৰ ত্ৰিভুজটোকো ইয়াত ঘূৰাই দিলোঁ হ'ল এতিয়া আমাৰ এইটোৱেও এটা আয়ত বনাইছে এই আয়তটোক আমি এইটো ছাইডত নথওঁ এইটো ছাইডত লৈ আনিলোঁ হ'ল আমি জেগাটো অলপ বদলি কৰি দিছোঁ এতিয়া যদি আমি চাওঁ তেনেহ'লে এই দৈৰ্ঘটো কিমান হ'ব এই দৈৰ্ঘটো সমান এই দৈৰ্ঘটো হ'ব এইটো কি এই মানে ইয়াতো এই হ'ব ইয়াত যদি চাওঁ এই দৈৰ্ঘটো কিমান এই এইপিনেও মানে সমানে হ'ব এই মানে এইটো এটা আমি আমাৰ বৰ্গ এই বৰ্গ পালোঁ হয়নে নহয় এইটো বৰ্গ এটা পালোঁ যাৰ প্ৰতিটো বাহু দৈৰ্ঘ্য এই হয়নে নহয় আৰু এটা আৰু এটা বৰ্গ পালোঁ এইপিনে চোৱা ইয়াতো বি হয়নে নহয় মানে এইটো বাহুত দৈৰ্ঘ বি হ'ব এইটো বাহুত দৈৰ্ঘ্য বি মানে এইটো বাহু দৈৰ্ঘ্য কিমান হ'ব বি হ'ব তেনেহ'লে আমি আৰু এটা পালোঁ বৰ্গ ইয়াত থৈছোঁ হয়নে নহয় এতিয়া আমি যদি চাওঁ এই বৰ্গটো কালি কিমান হ'ব এই বৰ্গৰ তালিকেই বাহু বাহুৰ বৰ্গ কৰিলেই হ'ল বা বাহু পুৰণ বাহু ইয়াক আমি এ পুৰণ এই বুলিও লিখিব পাৰোঁ বা এই বৰ্গ বুলিও লিখিব পাৰোঁ হয়নে নহয় আৰু এইটো কি বি বৰ্গ বি পূৰণ বি হয়নে নহয় এতিয়া যদি আমি ত্ৰিভুজকেইটাক আঁতৰাই দিওঁ আঁতৰাই আনিলোঁ তেনেহ'লে আমাৰ খালী ঠাইটো কিহে বুজাইছে এ বৰ্গ আৰু বি বৰ্গৰ সমষ্টিয়ে বুজাইছে হয়নে নহয় এইটো কালিয়ে কিন্তু আমি আগতে কি পাইছিলোঁ সেইটো আমাক কোনটোৱে চি বৰ্গই বুজাইছিলে এই প্ৰতিটো বাহুৱে চি আছিলে হয়নে নহয় তেনেহ'লে এই বৰ্গটোৰ কালি কি হৈ আছিলে চি বৰ্গ মানে আমাৰ কি হ'ল খালী থকা ঠাইতো প্ৰথমে শ্ৰীবৰ্গ আছিলে কিন্তু এতিয়া আমি শ্ৰীবৰ্গৰ জেগাত ত্ৰিভুজকেইটাক অলপ সজাই দিলোঁ খালী থকা থকা ঠাইটো কি পালোঁ এ বৰ্গ আৰু বি বৰ্গৰ সমষ্টি খালী থকা ঠাইটোতো একেই আছে হয়নে নহয় তেনেহ'লে আমি কি ক'ব পাৰোঁ শ্ৰী বৰ্গ সমান শ্ৰীবৰ্গ সমান এ বৰ্গ যোগ বি বৰ্গ ক'ব পাৰিমনে নাই কাৰণ এই দুটা সমষ্টিয়ে এইটোৰ সমান হয়নে নহয় সেইটোৱে হ'লগৈ পাঠগৰীয় ধৰ্ম বা পাঠগৰীয় যিটো থিয়োৰাম আছে সেইটো হ'লগৈ এই বৰ্গ যোগ বি বৰ্গ সমান শ্ৰীবৰ্গ ইয়াত আমি শ্ৰীবৰ্গ সমান এই বৰ্গ যোগ বি বৰ্গ ক'ব পাৰোঁ এইটোক যদি আমি সাধাৰণ শব্দত বসাবলৈ যাওঁ তেনেহ'লে আমি ক'ব লাগিব যে এটা সমকোণিত্ৰিভুজৰ বাহু দুটাৰ বৰ্গৰ সমষ্টি তাৰ অতিভ অতীভোজৰ বৰ্গৰ সমান আজিৰ ভিডিঅ'টো মই ইমানটোতে সামৰণি মাৰিছোঁ ইয়াৰ পিছত আমাৰ ইয়াৰ পিছৰ ভিডিঅ'ত আমি ত্ৰিভুজৰ অসমতা এটা ত্ৰিভুজত কি কি অসমতা থাকিব পাৰে চাবলৈ চাম ইয়াৰ পিছৰ ভিডিঅ'টোত ধন্যবাদ যদি কিবা প্ৰশ্ন থাকে এই ভিডিঅ'টোলৈ তেনেহ'লে তোমালোকে মোক কমেণ্ট ছেকশ্যনতো সুধিব পাৰা ইউটিউবত বা মোক হোৱাটছএপতো মেছেজ দিব পাৰা নহ'লে মোক ফোন কৰিও সুধিব পাৰা ধন্যবাদ